সমগ্র অসমতে এটি চর্চিত নাম হয়েছে বিশাল ফুকন। আর সেই বিশাল ফুকনে ট্রেডিংর জড়িয়ে সমগ্র অসমরপরা বিভিন্ন মানুষরপরা ধন আত্মসাত করার যি এক অভিযোগ উঠি আছে, সেই সময়তেই টঙলাত এজন ওলাইছে বিশাল দাগা। আর সেই বিশাল দাগাই এই সকল থলুয়া যি সুপারি ব্যবসায়ী, এই সুপারি ব্যবসায়ীসকলরপরা কেইবা কোটি টকাৰ তেওঁলোকে ধন আত্মসাত কৰি এই সম্পত্তি মোৰ কেমেৰা সহযোগে দেখুৱাব, এই ঘৰ বাৰী আৰু সকলো এৰি পেলাই তেওঁ ইতিমধ্যেই ইয়াৰপৰা পলায়ন কৰিছে। এইসকল থলুৱা যি সুপাৰী ব্যৱসায়ী আছে, কাৰোবাৰ যদি 10 লাখ, কাৰোবাৰ 20 লাখ, কাৰোবাৰ 25 লাখ এনেকুৱা বিভিন্ন টকা যিহেতু ব্যৱসায়ত বাকী ব্যৱস্থাটো থাকে, তেওঁলোকে বাকীত আচলতে সুপাৰীসমূহ বিশাল দাগাক দিছিলে। আৰু বিশাল দাগাক দিয়াৰ পিছত প্ৰায় 7 কোটিৰো অধিক টকা এওঁলোকৰপৰা লুটি লৈ বিশাল দাগা অন্তৰ্ধান হ'ল। তেওঁলোকে থানাত এজাহাৰ দিলে, এজাহাৰ দিয়াৰ পিছত কিন্তু তেওঁলোকে কোনো সুফল নাপালে। এতিয়ালৈকে বিশাল দাগাক তেওঁলোকে আৰক্ষী প্ৰশাসনে এতিয়ালৈকে বিশাল দাগাক কোনো সন্ধান উলিয়াব নোৱাৰিলে। এইসমূহ চুপাৰী ব্যৱসায়ী আছে, তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কেনেকুৱা কি হ'ব এতিয়া আপোনালোকৰ। ধন্যবাদ জনাইছোঁ আপোনালোকক, ইমান গৰমৰ মাজত আমাক সহযোগ কৰিছে। গতিকে আমি যোৱা 2023 চনৰ জুলাই মাহৰ পৰা অক্টোবৰ মাহৰ ভিতৰত প্ৰায় 25জন থলুৱা ক্ষুদ্ৰ চুপাৰী ব্যৱসায়ীয়ে আমি ঘৰতে থলুৱাভাৱে উৎপাদন কৰা চেকি চুপাৰীসমূহ এই টংলাৰ স্থায়ী বাসিন্দা স্বৰ্গীয় বিনোদ দাগাৰ ল'ৰা শ্ৰী বিশাল দাগাৰ ওচৰত আমি বজাৰ মূল্যত বিক্ৰী কৰিছিলোঁ। আৰু জুলাই মাহৰ পৰা অক্টোবৰ মাহৰ 15 তাৰিখলৈ আমাৰ লগত লেনদেন মোটামুটি ঠিকে কৰিছিল। অক্টোবৰ মাহৰ শেষলৈ প্ৰায় 2,75,30,000 টকা পৰিশোধ নকৰাকৈ তেওঁ পলাই পত্ৰং দিয়ে। উপায় নাপায় আমি বহুত বিচাৰ খোজাৰ কৰিলোঁ, ফোন নম্বৰ মানে তেওঁৰ মানে ছুইচ অফ, ফোনত কণ্টেক্ট কৰিব নোৱাৰিলোঁ। পিছ মুহূৰ্তত আমি পৰিয়ালৰ কাষ চাপিলোঁ। পৰিয়ালৰ সদস্যক্ৰমে তেওঁৰ মাক তাৰাদেৱী দাগা, ভায়েক শ্ৰীকৃষ্ণ দাগা, ভনীয়েক জ্যোতি দাগা, ডাঙৰ মোমায়েক দীপক হিৰাৱত, সৰু মোমায়েক বিমল হিৰাৱত, এই 28 কেইজন সদস্যৰ সৈতে আমি আলোচনা কৰিলোঁ। আলোচনা কৰাৰ পিছত তেওঁলোকে আমাক এটা আশ্বাস দিছিল আৰু আমাৰ টকাৰ সম্পূৰ্ণ দায়িত্ব লৈছিল, আমাক টকা দিব বুলি কৈছিল। সেইটো আমাৰ প্ৰমাণ আছে, ভিডিঅ' ৰেকৰ্ডিং আছে, লাগিলে আমি দিব পাৰিম। কিন্তু তেওঁলোকে জানুৱাৰীৰ 10 তাৰিখ, 28 তাৰিখ এনেকৈ তাৰিখ দিয়ে। তাৰিখ দিয়াৰ পিছত টকা দিয়াৰ নামত আমাৰ লগত প্ৰতাৰণা কৰিলে। প্ৰতাৰণা কৰাৰ পিছত আমি উপায়ন্তৰ হৈ আমি কোনো ৰাস্তা নাপাই আমি 2024 চনৰ ফেব্ৰুৱাৰী মাহৰ 4 তাৰিখত টংলা থানাত আমি এই 25জন থলুৱা চুপাৰী ব্যৱসায়ী এখন এজাহাৰ দাখিল কৰিলোঁ। এজাহাৰ দাখিল কৰাৰ পিছত আজিলৈকে 1 বছৰ পাৰ হোৱাৰ উপক্ৰম হ'ল, কিন্তু আজিলৈকে কোনো এজন মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহ'ল। এইটোৱে দুখৰ বিষয় যে আমি এতিয়া মানে পইচা অবিহনে আমি অনাই বনাই ঘূৰি আছোঁ, আমাৰ কোনো স্থায়িত্ব নাই, আমাৰ কোনো মানে বিজনেছ কৰিবলৈ কোনো উপায় নাই, কিন্তু আজিলৈকে আমি কোনো সুফল নাপালোঁ। গতিকে আমি ইতিমধ্যে যোৱা MP ইলেকশ্যনৰ আগত ভেৰগাঁৱত মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিছিল। সেই হেতুকে আমি আমাৰ স্থানীয় বিধায়ক বিশ্বজিৎ দৈমাৰী, অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ছাৰক আমি লগ ধৰিলোঁ। আমাৰ এই দুখৰ কথাখিনি আমি অৱগত কৰিলোঁ। তেখেতে আমাক পৰামৰ্শ দিছিল যে এখন মেম'ৰেণ্ডাম লিখি, যাৱতীয় নথিপত্ৰ লিখি ভেৰগাঁৱত লৈ যাবা, মই ছাৰক হেণ্ড টু হেণ্ড দিম। সেই হিচাপে আমি এই মেম'ৰেণ্ডামখন লিখি এইটো চাই লওক লিখি আমি দিছিলোঁ। কিন্তু সেই মেম'ৰেণ্ডামখন ছাৰৰ হাতত পৰিছে না নাই আমি গম পোৱা নাই, কিন্তু তাৰপৰা আমি সফল নাপালোঁ। তাৰপিছত আমি উপায়ন্তৰ হৈ আমি কি কৰিলোঁ, ওদালগুৰি আৰক্ষী অধীক্ষক SP ছাৰক লৈ এখন চিঠি এখন দিছিলোঁ যে আসামীবিলাক এতিয়ালৈকে কিয় গ্ৰেপ্তাৰ হোৱা নাই, কিহৰ কাৰণে, কি দুৰ্বলতা আছে, সেই তাৰ বাবেও এখন এইটো মেম'ৰেণ্ডাম দিছিলোঁ। কিন্তু আজিলৈকে মানে গ্ৰেপ্তাৰ কি কাৰণত আপোনালোকে বিশাল দাগাক গ্ৰেপ্তাৰ হোৱা নাই বুলি এতিয়া আৰক্ষী পৰা নাই, কাৰণ তেওঁ আৰক্ষীয়ে ইচ্ছা কৰা নাই। এতিয়া সেইটো ৰহস্যৰ আৱৰ্ত, সেইটো ৰহস্যৰ আৱৰ্ত হৈ আছে। এতিয়া অসমবাসী ৰাইজৰ ওচৰত মই বিচাৰ দিছোঁ, কিয় গ্ৰেপ্তাৰ হোৱা নাই, আজি আমি ব্যৱসায় চলাব পৰা নাই, আমার পয়সা লুট করে লই তার মোমায়েকে খারুপিটিয়াত রমরমা ব্যবসায় চলাই আছে, তোর ভাইকে গুয়াহাটিত ব্যবসায় চলাই আছে। 22 লাখ টাকার 30 লাখ টাকার গাড়ি কিনি তো মোবাইলত স্ট্যাটাস দিয়ে 50-60 লাখ টাকা তো শেয়ার মার্কেটত মানে ই ধরে, এই মানে মার্কেটত মানে তো বিজনেস করে। এই টাকা কোনে কত পাইছে? গতিকে মই মাননীয় মুখ্যমন্ত্রীক অনুরোধ জানাইছো, আরক্ষী সঞ্চালক প্রধান জিপি সিং ডাঙরক অনুরোধ জানাইছো, তার মাকর অ্যাকাউন্ট, কৃষ্ণ দাগার অ্যাকাউন্ট, মোমায়েকর অ্যাকাউন্ট সিজ করক, ভনীয়েকর অ্যাকাউন্ট সিজ করক। সিজ করিলে আমার এই টাকাখিনি কত গৈছে জল জল পটপটকে ওলাই পড়ি। এই পয়সাসমূহ ট্রেডিংত লগাইছে নাকি, শেয়ার মার্কেটত লগাইছে নাকি, এনে আমি গম পোৱা নাই। কিন্তু মানে গম পাইছোঁ যে সি গুৱাহাটীত ফ্ল্যাট কিনিছে বা মোমায়েকক পয়সা দিছে মানে সেই স্টক বিজনেস করিবার কারণে, এনেকে আমি শুনা পাইছো। আপনার কিমান টাকা আছে? মোর 8 লাখ টাকা। আপনার কিমান? মোর 43 লাখ। এটা কি আপনি কি কাম করেন? এতিয়া মই কত কাম সাম করি খাও। আপনার পুঁজি হেক? মোর পুঁজি হেক, মোর পুঁজি হেক। আৰু আমি এই বস্তিৰ পৰা মাল আনি কিনে আপনার বাকি আনি কিনে যে দিছিলোঁ যে সেইটো হেক। তাৰমানে সিহঁতক আমি মাটি চাটি বিক্ৰী কৰি কিনে আমি দি দিছোঁ মানুহক, আৰু কিছু মানে এতিয়াও পাব লগা আছে সিহঁতে, কিন্তু উপায় নাই, এতিয়া কি কৰিম আৰু। আপোনাৰ কিমান আছে? 7 লাখ 5 হাজাৰ। 7 লাখ 5 হাজাৰ। আপোনাৰ কিমান আছে? আমাৰ 4 লাখ। 4 লাখ। আপোনাৰ কিমান আছে? 4 লাখ। 4 লাখ। আপোনাৰ? 5 লাখ। 5 লাখ। আপোনাৰ কিমান আছে? মোৰ 32 লাখ 85 হাজাৰ আছে। 32 লাখ 85 হাজাৰ আছে। মই তাৰমানে এতিয়া ন্যায় বিচাৰিছোঁ। আমাৰ মামা হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওচৰত এটাই অনুৰোধ, আমি ন্যায় পাওঁ। আমি আগতো কৈছিলোঁ। টংলাৰ পৰা কিমান পইচা? টংলাৰ পৰা মোটামুটি 10 কোটি, দহ কোটি মাৰি লৈ গৈছে মানে আমাৰ বিশাল দাগাই। এটা কথা ক'ব লাগিব যে এইসকল আচলতে থলুৱা ব্যৱসায়ী। কাৰোবাৰ যদি 5 লাখ, কাৰোবাৰ 40 লাখ, কাৰোবাৰ 20 লাখ, এইসকল আচলতে লোক। এতিয়া এইসকল লোক আচলতে নিঠৰুৱা হৈ গৈছে, তেওঁলোক ভাগৰুৱা হৈ গৈছে। যিহেতু পইচাৰ পিছত তেওঁলোক দৌৰি তেওঁলোক ভাগৰুৱা হৈ গৈছে। যিহেতু বিশাল দাগাক পুলিচেও তেওঁলোক কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে, আৰু তেওঁলোকে যি পুলিচত এজাহাৰ দিছিলে, মুখ্যমন্ত্ৰী মহোদয়ক তেওঁলোকে আবেদন জনাইছিলে, তাৰপিছতো কিন্তু যে 10 কোটি টকাতকৈ অধিক টকা ইতিমধ্যে বিশাল দাগাই মাৰি লৈ গ'ল। তাৰপিছতো কিন্তু তেওঁৰ ওপৰত কোনো ব্যৱস্থা নহ'ল। এই মুহূৰ্তলৈকে বিশাল দাগাক তেওঁলোকে ধৰিও বা উলিয়াব পৰা নাই, সন্ধান উলিয়াব পৰা নাই বিশাল দাগাৰ। আৰু তাৰ ফলত এইসকল চুপাৰী ব্যৱসায়ী এতিয়া তেওঁলোকে হতাশাত ভুগিছে। তেওঁলোকে কাৰোবাৰ ঘৰত হাজিৰা কৰিব লগা হৈছে, ক'ৰবাত তেওঁলোকে মাটি বিক্ৰী কৰিব লগা হৈছে, যিহেতু তেওঁলোকে তামোল কাৰোবাৰ পৰা ধাৰত আনি পেলাই তেওঁলোকে এই ব্যৱসায় কৰিছিল। আৰু এতিয়া বিশাল দাগা পলাতক হৈ আছে, এওঁলোক এতিয়া এইদৰে হাবা ধৰি খাই ঘূৰি ফুৰিব লগা হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।